পঠালং ছ’ত কাৰ্বিয়াং স্বায়ত্ত শাসিত পৰিষদৰ অধীনস্থ ভূমিটো ছ’ত অভিযান ৰাজ্য বিভাগে ছ’ত কৰিলে 23 বছৰে বসবাস কৰা এগৰাকী মহিলাৰ বাসগৃহ জানিব পৰা অনুসৰি এই ভূমিখণ্ডত আবণ্টন দিয়া হ'ব শাসকীয় দল বিজেপিক বিজেপিয়ে ভূমিখণ্ডত নিৰ্মাণ কৰিব এটা কাৰ্যালয় পূৰ্বে কাৰ্বিয়াং স্বায়ত্ত শাসিত পৰিষদে এই ভূমিখিনি আবণ্টন দিছিল ডাক বিভাগৰ নামত কিন্তু ডাক বিভাগে ভূমিখিনি সমজি নোলোৱাত আবণ্টন দিয়ে পশ্চিম কাৰ্বিয়াং জিলা বিজেপিৰ মাজত আগৰপৰা যিটো নোটিছ আহি আছিলে ইয়াত যাতে মাটিটো খালী কৰক এয়াৰ অফিচৰপৰা অৰ্ডাৰ আহিছে এইটো মতে আমিও ৰিমাইণ্ডাৰ দিছোঁ সেই ৰিমাইণ্ডাৰ দিয়া দিব যাওঁতে ওটা আমি গালি খাওঁ সেইকাৰণে আমি মনে মনে থাকিলোঁ এতিয়া ডিষ্ট্ৰিক্ট কমিটিৰ যিটো ইয়াত অতুল ভৱন হ'ব বিজেপি পাৰ্টী ডিষ্ট্ৰিক্ট কমিটিৰ ভৱন বনাব সেইটো কাৰণে আমাৰ মাটিৰ প্ৰয়োজন সেইকাৰণে যিটো ল এণ্ড অৰ্ডাৰ তাত আছে আমাৰ লগত ল এণ্ড অৰ্ডাৰ মতে আমি কাম কৰিছোঁ বুলি ক'ব গ'লেতো এতিয়া নাই বুলি ক'লেও 50-60 বছৰ হৈ গ'ল মোৰ মতা মানুহ ইয়াতে ফাইভৰ পৰা ক্লাছ লোৱা যেতিয়া প্ৰথম প্ৰিন্সিপালে স্কুল খুলিছে তেতিয়াৰ পৰা এডমিশ্যন লোৱা ছাত্ৰ হয় আৰু এতিয়া বৰ্তমানতে মোৰ বিয়া হোৱা নাই বুলি ক'লেও 60 বছৰ হৈছে মই এতিয়া উপায় নাপায় এইটো মাটিতে মই আছোঁ চৰকাৰী মাটি বুলি এতিয়া চৰকাৰে মোক দখল দিছে হলেও মানে এইটো কেনেকা কি কৰিব।